নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকে সুধি থকা কেইবাটাও প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ সেইকেইটাৰ ভিতৰত হৈছে আসাম বাজেটত উল্লেখ কৰা গ্ৰেড 3 আৰু গ্ৰেড 4 এমপ্লয়সকলক কেতিয়া ট্ৰেইনিং দিয়া হ'ব ADRE কোৱালিফাইড এমপ্লয়সকলে বাজেটৰ উল্লেখিত 4খন প্ৰতিষ্ঠানত এপইণ্টমেণ্টৰ পিছতে ট্ৰেইনিং ল'ব লাগিব নেকি আৰু ট্ৰেইনিং হ'লে কিমান দিন হ'ব এতিয়া কথাটো হৈছে যে আপোনালোকে বহুতেই আমাক মেছেজ যোগে ফোন যোগে বা বিভিন্ন ধৰণৰ ইউটিউব ভিডিঅ'ৰ লিংকসমূহ শ্বেয়াৰ কৰি কৈ আছিল যে এই ভিডিঅ'সমূহত কোৱাৰ দৰে এপইণ্টমেণ্টৰ পাছতে আমাৰ ট্ৰেইনিং হ'ব নেকি এই সম্পৰ্কে আমি ভালদৰে জানিবলৈ হ'লে আমি 2023-24 বৰ্ষৰ বাজেটখনত কি উল্লেখ কৰা আছে সেই সম্পৰ্কে চাব লাগিব আৰু আমি এই বাজেটখন চালে দেখা পাওঁ যে 52 আৰু 53 নং পৃষ্ঠাত লিখা আছে যে প্ৰশিক্ষণ কেন্দ্ৰ স্থাপনৰ লগতে প্ৰশাসনীয় সংস্কাৰ আৰু পেঞ্চন আৰু ৰাজহুৱা উজ্জ্বল আপত্তি বিভাগৰ দিশসমূহক সামৰি লৈ মুঠ 14,164.79 কোটি টকাৰ আবণ্টন কৰিছে আৰু বা এই সকলোবোৰ কাম কৰিবৰ বাবে সেই পৰিমাণৰ ধন মুকলি কৰিছে বুলি উল্লেখ কৰিছে তাৰে প্ৰশিক্ষণ সম্বন্ধীয় যিটো পইণ্ট তাতে লিখা আছে যে ৰাজ্যখনৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলক অধিক সক্ষম কৰি তোলাৰ বাবে মাজুলী বঙাইগাঁও শিলচৰ গুৱাহাটীত 4খন নতুন প্ৰশিক্ষণ প্ৰতিষ্ঠান স্থাপন কৰা হৈছে অৰ্থাৎ বৰ্তমান সেই প্ৰশিক্ষণ কেন্দ্ৰসমূহ নিৰ্মাণ কৰি থকা হৈছে আৰু তেওঁ তাৰ বাবে এক নিৰ্দিষ্ট পৰিমাণৰ ধনৰাশি আবণ্টন কৰি দিছে বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে যে বৰ্তমান নিৰ্মীয়মান অৱস্থাত থকা প্ৰশিক্ষণ কেন্দ্ৰ এটাত আপোনালোকক কেনেকৈ ইমান সোনকালে প্ৰশিক্ষণ বা ট্ৰেইনিং দিব পাৰিব কাৰণ অহা মে'ৰ 10ৰ পৰা 20 তাৰিখৰ ভিতৰত যিহেতু সকলোকে এপইণ্টমেণ্ট দিয়াৰ কথা আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীৰ লগতে বিত্তমন্ত্ৰীগৰাকীয়েও ঘোষণা কৰিছে লগতে আপোনালোকেও জানে যে এনেধৰণৰ কাম কাজসমূহ হ'বৰ কাৰণে এক নিৰ্দিষ্ট দীঘলীয়া সময়ৰ প্ৰয়োজন হয় আপোনালোকে এতিয়া ADRE ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰতে দেখিছে এটা কিমান দীঘলীয়া সময়ৰ প্ৰয়োজন হৈছে আৰু সেই প্ৰশিক্ষণ কেন্দ্ৰসমূহ নিৰ্মাণ কৰি হ'লেই নহ'ব তাৰ পাছতো নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পাছতো তাৰ ভিতৰত কৰিবলগীয়া যাৱতীয় কাম কাজ বহুতখিনি থাকে যেনে ধৰক প্ৰশিক্ষণৰ বাবে প্ৰয়োজনীয় সা সামগ্ৰীসমূহৰ পৰা ধৰি প্ৰশিক্ষকসকলকো তাত নিযুক্তি দিব লাগিব আপোনালোকক প্ৰশিক্ষণ দিবৰ কাৰণে গতিকে ইমান কম সময়ত গ্ৰেড 3 আৰু গ্ৰেড 4 এমপ্লয়সকলক ট্ৰেইনিং দিয়াটো সম্ভৱ নহয় লগতে আপোনালোকক এইটোও কওঁ যে এই ট্ৰেইনিং ইনষ্টিটিউটসমূহৰ কথা পূৰ্বতেও কোৱা হৈছিল কিন্তু বৰ্তমানলৈকে এইসমূহৰ কাম সম্পূৰ্ণ হৈ উঠা নাই বিত্তমন্ত্ৰীগৰাকীয়ে বাজেটত এই সম্পৰ্কে কিমান ধন আবণ্টন দিছে সেই কথাটোহে প্ৰকাশ কৰিছে গ্ৰেড 3 আৰু গ্ৰেড 4 মানে এইটো নহয় যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4ৰ কথাহে কৈছে অসমৰ যিমান সংখ্যক গ্ৰেড 3 গ্ৰেড 4 পৰ্যায়ৰ এমপ্লয় আছে তেওঁলোকক ভৱিষ্যতে ট্ৰেইনিং দি নিজকে সুনিপুণ কৰাৰ কথাটোহে কোৱা হৈছে গতিকে আপোনালোকে নিশ্চয় এতিয়া বুজি পালে যে আপোনালোকৰ এপইণ্টমেণ্ট হোৱাৰ পাছত সেই এতিয়া বৰ্তমান যিসমূহ ডিষ্ট্ৰিক্টত নিৰ্মাণ কৰি থকা হৈছে সেই প্ৰশিক্ষণ কেন্দ্ৰসমূহত আপোনালোকৰ ট্ৰেইনিং নহয় আপোনালোকৰ ট্ৰেইনিং হ'লেও আপোনালোকৰ ডিপাৰ্টমেণ্টেল ট্ৰেইনিং হ'ব বা ডিপাৰ্টমেণ্টতে আপোনালোকক ট্ৰেইনিং দিব আৰু সেই ট্ৰেইনিং হ'লে আপোনালোকৰ 7ৰ পৰা 15 দিনৰ ভিতৰত আপোনালোকৰ ট্ৰেইনিংসমূহ শেষ হৈ যাব তাতে আপোনালোকক জব প্ৰফাইলটোৰ সেই বিষয়ে শিকাব বা আপোনালোকে জবটোত কি কাম কৰিব লাগিব সেই সম্পৰ্কে শিকাব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো মানে ইয়াৰ পৰৱৰ্তী সময়ত আমি আপোনালোকৰ সহায় হোৱাকৈ বিভিন্ন ধৰণৰ ইনফৰমেশ্যনসমূহ লৈ আহিবলৈ চেষ্টা কৰিম যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব